ডাইনি সন্দেহত চিৰাঙৰ ভাৰত ভূটান সীমান্তৰ ভূৰবস্তিত মারপিট দুটাকৈ পৰিয়ালৰ সদস্যক একাংশ লোকে ৰাজহুৱা বিচাৰৰ নামত ডাইনিৰ সন্দেহত আক্ৰমণ কৰে পৰমেশ্বৰ সূত্ৰধৰ আৰু লুগাই বসুমতাইৰ পৰিয়ালক। এই আক্ৰমণৰ ফলত গুৰুতৰভাৱে আহত হৈছে পৰমেশ্বৰ সূত্ৰধৰ লগতে পত্নী মঞ্জুলা সূত্ৰধৰ আৰু লুগাই বসুমতাইৰ মাতৃ গেন্দ্ৰী বসুমতাই। আহত কেইগৰাকীক ৰুণীখাটা আৰক্ষীয়ে উদ্ধাৰ কৰি পৰৱৰ্তী সময়ত চিকিৎসালয়ত ভৰ্তি কৰে। আমি পুনৰ জনাইছো যে ডাইনি সন্দেহত চিৰাঙৰ ভাৰত ভূটান সীমান্তৰ ভূৰবস্তিত দুটাকৈ পৰিয়ালৰ সদস্যক একাংশই মারপিট কৰা ঘটনা সংঘটিত হৈছে। একাংশ লোকে ৰাজহুৱা বিচাৰৰ নামত ডাইনি সন্দেহত আক্ৰমণ কৰে পৰমেশ্বৰ সূত্ৰধৰ আৰু লুগাই বসুমতাইৰ এই দুজনকৈ ব্যক্তি পৰিয়ালক। এই আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে পৰমেশ্বৰ সূত্ৰধৰ লগতে পত্নীৰ মঞ্জুলা সূত্ৰধৰ আৰু লুগাই বসুমতাইৰ মাতৃ গেন্দ্ৰী বসুমতাই। আহত কেইগৰাকীক পৰৱৰ্তী সময়ত আৰক্ষীয়ে ৰুণীখাটা আৰক্ষীয়ে উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰে। আমাৰ গাঁৱৰ মানুহজনে তেনেকুৱা লৈ পেলাইহে তেনেকুৱা ভালকে নুসুধা কৰে মারপিট কৰিলে কিহৰ কাৰণে মাৰাটো মোক ভাল নালাগে বুলি মই ভাবো। মাকত আছে